আচলতে আমাৰ এই দুখৰ সমভাগী হ'বলৈ যিহেতু সকলো ওলাই আহিছে ভাল লাগিছে ইমানখিনি সঁহাৰি পাম বুলি ৰাইজৰ পৰা ভবা নাছিলোঁ কেতিয়াও যে মোক গুণগুণজনী যে এই খেতিয়কৰ জীয়েক যে এখন ঘৰ খেতিয়কৰ ধ্বংস হৈ গ'লে কেনেকুৱা হয় সকলোৱে যিহেতু মাত মাতিছে এই ক্ষেত্ৰত ভালেই লাগিছে আচলতে যিহেতু হৈ গ'ল সেইখিনি অনিষ্টটো হ'লেই আৰু হোৱাৰ পাছত এতিয়া আৰু কি ক'ম গতিকে সকলো আহিছে সঁহাৰি জনাইছে সকলোৱে আমাক এই দুখৰ সমভাগী হৈছেই সেইকাৰণে আমি সুখী হৈছোঁ কঠীয়াখিনি কঠীয়া হৈ থাকিব দিয়ক ৰাজনীতি ক'লে আপোনালোক নিনিব যিহেতু এখন ঘৰ যিহেতু মানে আমি খেতিৰ ওপৰত নিৰ্ভৰশীল গতিকে খেতিৰ ওপৰত প্ৰত্যেকজনে জানে যে খেতি কৰা মানুহ ঘৰৰ যেতিয়া এই এনেকুৱা এটা অৱস্থা হ'ব সেই খেতিডৰা নষ্ট হৈ গৈছে অনাগত দিনত যাতে তেনেকুৱা নহয় আৰু যিসকলে আমাক সমভাগী হ'বলৈ আহিছে সেইসকলকতো আমি মাত নলগোৱাকৈ থাকিব নোৱাৰোঁ গতিকে সকলো আহিছে ওলাই সেইকাৰণে আমি সকলোকে মাত লগাবই লাগিব সকলোৰ লগত কথা পাতিবই লাগিব গতিকে মই বিচাৰোঁ যাতে ৰাজনীতিলৈ এই কঠীয়াখিনি টানি নিনিয়ে জুবিন দায়ে এনে গান লিখা নাই জুবিন দায়ে এনে নকয় ৰাজনীতি পলিটিক্স নকৰিবা বন্ধু বুলি যে কয় গতিকে মই পলিটিক্স একো নাজানো মই বুজি নাপাওঁ ৰাজনীতি কি গতিকে এই কঠীয়া দৰা যাতে আমাক ৰাজনীতিলৈ নেটানে মই এই কথাষাৰ আচলতে যিহেতু অনিষ্ট হৈয়ে গ'ল অনিষ্ট হোৱাৰ কাৰণে সকলো ওলাই আহিছে আচলতে সকলোৰে আৱেগেৰে ওলাই আহিছে আমিতো অকল আৱেগেৰে কাম কৰিলে নহ'ব আৱেগত উঠি বাঢ়ি আমি যিকোনো কাম কৰিব পাৰোঁ কিন্তু বিবেকটো থাকিব লাগে মানুহৰ যিহেতু আমি মানুহ হিচাপে জন্মগ্ৰহণ কৰিছোঁ সকলোৱে আমি অন্নমুঠি গ্ৰহণ কৰোঁ আমি সেই অন্নমুঠি গ্ৰহণ কৰি আমি জীৱন নিৰ্বাহ কৰি আহিছোঁ সকলোৱে অন্নমুঠি গ্ৰহণ কৰে আৰু সেই অন্নমুঠিৰ কাৰণে আমি আজি জীয়াই আছোঁ গতিকে মানুহ হৈ মানুহৰ দৰে যাতে কাম কৰে সেই কঠীয়াখিনিতো ঘূৰাই দিয়া হৈছে ইতিমধ্যে আৰু যিহেতু আমাক ৰাইজে সহায় কৰিম বুলি কৈছে ওচৰ চুবুৰীয়া ওলাই আহিছে সকলোৱে ওলাই আহিছে গতিকে তেনেকৈ আমি ৰুব পাৰিম প্ৰতিটো কথাতে ভাল বেয়া দুইটা দিশ থাকিব গতিকে আমি বেয়াবোৰ আওকাণ কৰি ভালবোৰ আদৰি লৈ কেনেকৈ আমি আগবাঢ়ি যাব পাৰোঁ সেইটোহে আচল কথা মানুহৰ জীৱনত প্ৰত্যাহ্বান প্ৰতিঘাত চব থাকিব সেইটোহে জীৱন আৰু এই দুখৰ মাজত যে হাঁহি বিৰিঙাবলৈ সকলোৱে আহিছে ওলাই সকলোৱে আমাৰ দুখৰ সমভাগী হৈছে সেইখিনিয়ে যথেষ্ট কঠীয়াখিনি ৰাজনীতি কেতিয়াও হ'ব নোৱাৰে আৰু কৈ গ'লোঁ মই যিখিনি সেইখিনি হ'ব